নমস্কাৰ সিএজএন লাইভলৈ আপোনাক স্বাগতম। ষ্টুডিঅত এয়া মই ভৱানী। এতিয়া আহিছোঁ সংবাদ শিৰোনামলৈ। আজি ঘোষিত হ'ল মেট্ৰিক পৰীক্ষাৰ ফলাফল। 594 নম্বৰেৰে ৰাজ্যৰ ভিতৰতে উজলিল নাৰায়ণপুৰৰ মেঘাশ্ৰী বৰা। মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ দিনে মহানগৰীত সংঘটিত হ'ল গ্ৰেনেড বিস্ফোৰণ। এতিয়া আহিছোঁ মূল বাতৰিলৈ। হাইস্কুল শিক্ষান্ত পৰীক্ষাত এইবাৰ 80.23% ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হয়। এই বিষয়ে সেবাই সদৰি কৰে। 594 নম্বৰেৰে ৰাজ্যৰ ভিতৰতে উজলিল নাৰায়ণপুৰৰ মেঘাশ্ৰী বৰা। তেওঁৰ নম্বৰৰ তালিকা আছিল এনেধৰণৰ: অসমীয়াত 97, ইংৰাজীত 97, গণিতত 100, বিজ্ঞানত 100 আৰু সমাজ বিজ্ঞানত 100 নম্বৰেৰে ৰাজ্যৰ ভিতৰতে উজলিল নাৰায়ণপুৰৰ মেঘাশ্ৰী বৰা। মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা হোৱাৰ দিনাই মহানগৰীত সংঘটিত হ'ল এক গ্ৰেনেড বিস্ফোৰণ। অসম ৰাজ্যিক চিৰিয়াখানাৰ সমীপৰ চেণ্ট্ৰেল মলৰ কাষত সংঘটিত হৈছিল এই গ্ৰেনেড বিস্ফোৰণ। এই গ্ৰেনেড বিস্ফোৰণত 12 লোক আহত হয় আৰু 3 লোকৰ অৱস্থা অতি সংকটজনক বুলি আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰে। আৰু ইয়াৰ লগে লগেই চিএছএমচি লাইভৰ পৰা মই ভৱানীয়ে বিদায় লৈছোঁ। পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকিব চিএছএমচি লাইভ।